তো বৰ বিছালে এটা মানে শোভাযাত্ৰা আহিছে আৰু এই শোভাযাত্ৰাটো প্ৰায় 1 কিলোমিটাৰতকৈ বেছি আৰু ইয়াতে মানে বিহু বৰ সংস্কৃতি সাভাগানিয়া নাগান সকলো লগতে খোৰা সকলো প্ৰায় 1 কিলোমিটাৰতকৈ সাকে বেছি হ'ব গোটেইনে আপোনাক দেখুৱাই যাবলৈ স্থানীয় ভিডিঅ'তে আপোনালোকে চাই থাকিব এটা বহুত বেছি ভাল লগা শোভাযাত্ৰা আৰু এই শোভাযাত্ৰাটো প্ৰায় 1 কিলোমিটাৰতকৈ বেছি দীঘল হ'ব সাকে ইয়াতে এই শোভাযাত্ৰা খোৰা আনিছে এয়া বিহু চাবাৰে বিহু সংস্কৃতিৰ আৰু লগতে বৰ সংস্কৃতিৰে পুৰা আহিছে আৰু ইফালে নাগাৰ নাম সৰু সৰু ল'ৰা ছোৱালীৰ আৰু ইফালে সৰু সৰু ডেকাসকলৰ আইসকলৰ সকলোৰে নাগাৰ নাম তেন্তে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া পুৰা ৰেডি হৈ গৈছোঁ একদম পুৰা মানে শোভাযাত্ৰাটো কৰিব লাগে আৰু ইয়াৰ পৰা ৰাইজৰ পৰা আমি মানে বেজ পাই গৈছোঁ এই বেজ মানে কি একদম সৰু সৰু চিনেমাৰ ল'ৰা আছে 12 বছৰ 13 বছৰ তো সিহঁতক মানে এই এনেকুৱা ধৰণৰ মানে সেই কাৰ্ড এখন এখন দিছে এনেকৈ মই এখন লৈ ল'লোঁ আৰু তাৰে ওপৰত যিখিনি আছে মানে 19 বছৰ 20 বছৰ তো সিহঁতক মানে এই বস্তু মানে এনেকুৱা ধৰণৰ বেজ এটা এটা দিছে আৰু যিখিনি একদম ডাঙৰ আৰু যিখিনি ডাঙৰ আছে তো তেওঁলোকক এনেকুৱা জাপিৰ এটা বেজ দিয়া হৈছে তো জাপিৰ বেজ একদম পূৰা ডাঙৰখিনিক দিয়া হৈছে আৰু আজিৰ অনুষ্ঠানটো মানে আমাৰ এই যিটো ৰাইজৰ মন্দিৰটো এই মন্দিৰটোৰ আজি প্ৰতিষ্ঠা দিৱস মানে আৰু নতুনকৈ বনাইছেও এই মন্দিৰটো মন্দিৰটো অলপ প্ৰতিষ্ঠা দিৱস কৰিব তো সেই মানে সেই উপলক্ষে আজি এটা ডাঙৰ মানে 3 দিনে এটা কাৰ্যসূচী আৰু সেই কাৰ্যসূচীৰ আজি শোভাযাত্ৰা আৰু পৰহিদিনা গায়কো আহিব আৰু এইটো হৈছে আমাৰ নতুনকৈ বনোৱা মন্দিৰটো তো এইটো নতুন মন্দিৰটো ইয়াত স্থাপনাখন পাৰে আৰু এইফালে মই আহি গৈছোঁ পুৰা কুৰ্তা পিন্ধি কিনে কুৰ্তা ইও পিন্ধিছোঁ ধুতি ইটা এইফালে পুৰা প্ৰশাসনৰ বাবে পুৰা ঘোঁৰা চোৰা ৰেডি আৰু ইয়াৰ ঘোঁৰাৰ ব্যৱস্থা কৰিছে 3টা ঘোঁৰা এয়া চাব পাৰে সেই এটা সেই এটা আৰু সেই এটা 3টা ঘোঁৰা একদম আৰু ইয়াৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে চাৰিওফালে পুৰা একদম পতাকা সেইগিলা চাব পাৰে পুৰা পতাকা পতাকা চাৰিওফালে বঢ়িয়াকৈ সজোৱা হৈছে সেইটো আৰু ইয়াৰ মানে 3 দিনৰ কাৰ্যসূচী তো আজি কালি পৰখে 9, 10, 11 ফেব্ৰুৱাৰী ইংলিছৰ একদম তো এতিয়া ৰান্ধনী সত্ৰ দেখুৱাই দিব হওক আৰু এইখিনি যিখিনি দেখিছে এই গোটেই ডাঙৰ এৰিয়াটো এই এৰিয়াটো গোটেইখিনি মানে খোৱা লোৱাৰ ব্যৱস্থাখিনি এই এৰিয়াটো কৰা হৈছে বহুত ডাঙৰ গোটেইখিনি মানে 3 দিনৰ কাৰ্যসূচী যিখিনি তো ইয়াতে খানা খোৱা লোৱা গোটেইখিনি হৈ যাব ইয়াতে খাব পাব মানে অতিথি বহুতখিনি মাতা হৈছে আৰু যিখিনি যিমান অতিথি আহিব চবকে খোৱা হ'ব আৰু ব্ৰহ্মপুত্ৰৰ পাৰতে আমাৰ মানে এই অনুষ্ঠানটো আমাৰ গাঁওখন যিখিনি ব্ৰহ্মপুত্ৰৰ পাৰতে হয় তো ইয়াৰ ৰান্ধনী ঘৰটো এবাৰ দেখাই দিব হওক আৰু টুটেল হৈছে 4খন চৌকা আৰু আমাৰ ঠাইখিনি বঢ়িয়া ইয়াৰ সন্মুখৰ হ'লে ন ব্ৰহ্মপুত্ৰ নদী তাৰে সন্মুখত মানে অনুষ্ঠানটো আৰু কেনে ভাই বঢ়িয়া না বঢ়িয়া বঢ়িয়া আমি থকা জেগা কিন্তু ভাল পাইছোঁ দেই বঢ়িয়া জেগা আমি থকা জেগা কিন্তু বঢ়িয়া পুৰা নদীৰ ওচৰত কিতাম্বা ৰিলেক্স হ'ব লাগিলে নদীৰ ওচৰত আহি থাকিলে হ'ল বঢ়িয়া বঢ়িয়া কিম আৰু এতিয়া বৰ্তমান টাইম হৈছে বৰ্তমান 9:47 তো অলপমান দেৰিকৈ মানে প্ৰায় 10:30 মানত বঢ়িয়াকৈ প্ৰশাসন বহুত ঘোঁৰা চোৰা আনিছে তো বহুত ভাল লাগিব যদি আপোনালোকে গেম খেলি টকা ইনকাম কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ আপোনাৰ বেষ্ট অপশ্যন হ'ব টেক্সাল এপ তো তাতে আপোনালোকে গেম খেলি 9 গুণতকৈও আপুনি টকা বেছিকৈ ইনকাম কৰিব পাৰিব আৰু লগতে আপোনালোকে গেমখন খেলাৰ আগতে আপোনালোকে উইনিং লিষ্টখন চাই ল'ব আৰু ইয়াতে প্ৰতি সোমবাৰে মানে গিভৱে হয় আৰু যিটো গিভৱেত আপোনালোকে আইফোন জিকাৰো সুবিধা পাব পাৰে আৰু যদি আপুনি গেমটো খেলিব বিচাৰে ডেছক্ৰিপশ্যনত আছে লিংক তাত গৈ পিনে আপোনালোকে গেমটো খেলিব পাৰিব টেক্সাল গেম এপত আৰু ইয়াতে এখন মঞ্চ বনোৱা হৈছে তো পৰহি আহিব জ্যোতিপল আৰু ইয়াতে পুৰা একদম কাপোৰ পিন্ধি ৰেডি একদম পুৰা প্ৰশাসন যাবৰ কাৰণে নেকি আৰু আজি ইয়াৰ হৈছে হেপী বাৰ্থডে তো হেপী বাৰ্থডে ভাই তো ইয়াৰ মানে এয়া পুৰা একদম মঞ্চ সন্মুখৰ এইগিলা পৰহি আহিব জ্যোতিপল আৰু আজি ৰাতিপুৱা ইয়াতে পতাকা উত্তোলন কৰা হৈছিল মন্দিৰৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে এইখিনি ঠাইতে পতাকা উত্তোলন কৰা হৈছিল আৰু এইফালে ইহঁতো পুৰা ৰেডি প্ৰশাসন যাবৰ কাৰণে নেকি ভাই পুৰা প্ৰশাসনত হাল্লা কৰিব লাগিব কিন্তু আৰু এইটো হৈছে আমাৰ মেইন ৰোডটো আৰু মেইন ৰোডটোৰ পৰা আমি এইফালে মানে সোমাই যাব লাগে তো এইফালে আমি সোমাই যাবলৈ ইয়াতে বঢ়িয়াকৈ গেট এখন দিছে আৰু ইয়াৰ ভিতৰত পুৰা পতাকা এই একদম মন্দিৰক লাগি এইফালে পুৰা পতাকা লাইটিং ইনষ্টল কৰি আছে ইহঁত সকলো ৰেডি হৈ গৈছে আৰু লগতে ময়ো কুৰ্তা পিন্ধি ৰেডি তো এতিয়া শোভাযাত্ৰাত যাবৰ বাবে আৰু আজি শোভাযাত্ৰাৰ বিশেষ আকৰ্ষণ এইটো ইয়াৰ কাৰণে বঢ়িয়া হৈছে আৰু গোটেই শোভাযাত্ৰাত মজা হয় বঢ়িয়া আৰাম কৰিছে এইটো বঢ়িয়া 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 Thank you.
আৰু এনেকে আমাৰ যাত্ৰা চলি আছে আৰু এই যিটো প্ৰশাসনটো প্ৰায় এক কিলোমিটাৰ মান দীঘল আছে তাৰ পৰা অলপমান আগবাঢ়ি আহিছোঁ নহ'লে কথা ক'ব নোৱাৰি মানে বহুত হাহাকাৰ বড়ো সংস্কৃতি নাগাৰা নাম চব আৰু বহুত দীঘল চব আৰু গাইজ বহুত হিট আছে পুৰা ভিতৰত চব ভিতৰত চব ভিতৰত আৰু এই মানে যাত্ৰাটোত আমাৰ তিনিটা ঘোঁৰা আছে আৰু এইটো এটা মেইন ঘোঁৰা পুৰা ভৰি দেখি পুৰা পায়েল চায়েল লগাই দিছোঁ পুৰা ভৰি একদম চলো আছে কিন্তু এইবার আপনি কি তার হাতল লাগে গেল তো বেনা ধরা আমি আৰু ইয়াৰ শোভাযাত্ৰা কথা গম পাই স্কুলৰ ষ্টুডেণ্টবোৰে বাহিৰত ওলাই আহিছে এখন এল পি স্কুল আৰু এইখন এল পি স্কুলতে ময়ো পঢ়িছিলোঁ 5-5 নং বাথান প্ৰাথমিক বিদ্যালয় আৰু আজি শোভাযাত্ৰা বিশেষ কাৰণে এইটো ইয়াৰ কাৰণে বঢ়িয়া হৈছে আৰু গোটেই শোভাযাত্ৰা মজা হয় বঢ়িয়া খাৰাম কৰিছে বঢ়িয়া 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 আৰু এতিয়া আমাৰ শোভাযাত্ৰাটো শেষ হৈ গ'ল আৰু ভাতটো খালে ভাত খালিনে নাই পুৰা একদম বেলেগ ড্ৰেছেছ মাৰি একদম বেলেগ ড্ৰেছেছ একদম পুৰা বিহু পুৰা বিহু ড্ৰেছ একদম পুৰা কেনে লাগিল শোভাযাত্ৰা কৰি ভাল লাগিল আমাৰ ভাল লাগিল বহুত বেছি ভাল লাগিল।